কলংকৈ বানে দুবাৰ কৰি অঞ্চলৰ ৰাইজক জুলা কৰি যোৱা পাছত আমাৰ বহমপুৰ সমষ্টি বিধায়ক মাননীয় জিতু গোস্বামী ডাঙৰিয়াৰ নেতৃত্বত ইতিমধ্যে আমি এই অঞ্চলৰ প্ৰায়কেইখন গাঁৱতেই কেইবাটাও এন জি অ'ৰ মাধ্যমে বেচৰকাৰী সংস্থাৰ মাধ্যমেৰে আমি ৰাইজক সাহায্য আগবঢ়াব পাৰিছোঁ। বিশেষভাৱে ইণ্টাৰনেশ্যনেল এন জি অ' ছেভ দ্য চিলড্ৰেন এই এন জি অ'টোৱে ইতিমধ্যে কেঁকুৰিবাৰী পলসা কলাখোৱা অঞ্চল দিয়াৰ উপৰিও সমগ্ৰ অঞ্চলত দিছে আজি সৰ্বশ্ৰেষ্ঠ ছশ তেওঁলোকে ঘৰৰ মানুহক ইতিমধ্যে সাহায্য আগবঢ়াইছে। আমাৰ এই অঞ্চলৰ নিষ্কামপুৰ গাঁও, মাছগাঁও, দগাঁও, গোৱালাগাঁও, মগিয়াতি, দৈঙাল গাঁও এই আটাইকেইখন গাঁও প্ৰায় 650 মানুহক ইতিমধ্যে আপোনালোকে দেখিছে যে বানপানী হ'লে তাৎক্ষণিকভাৱে তেওঁলোকে যাতে শিবিৰ পাতিব পাৰে বিভিন্ন খুব উন্নত মানে প্ৰায় 6-7 হাজাৰ টকাৰ মূল্যৰ সামগ্ৰী খুব গুৰুত্বপূৰ্ণ সামগ্ৰী ইতিমধ্যে যোগান ধৰিছে। আৰু আপোনালোকৰ মাধ্যমে আমি ছেভ দ্য চিলড্ৰেনৰ সমূহ কৰ্তৃপক্ষক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বহমপুৰ সমষ্টিৰ বিধায়ক মহোদয়ক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। কলংকৈ বানে দুবাৰ কৰি এই অঞ্চলৰ ৰাইজক জুৰুলা কৰি যোৱা পাছত আমাৰ বহমপুৰ সমষ্টিৰ বিধায়ক মাননীয় জিতু গোস্বামী ডাঙৰীয়াৰ নেতৃত্বত ইতিমধ্যে আমি এই অঞ্চলৰ প্ৰায়কেইখন গাঁৱতেই কেইবাটাও এন জি অ'ৰ মাধ্যমে বেচৰকাৰী সংস্থাৰ মাধ্যমেৰে আমি ৰাইজক সাহায্য আগবঢ়াব পাৰিছোঁ। বিশেষভাৱে ইণ্টাৰনেশ্যনেল এন জি অ' ছেভ দ্য চিলড্ৰেন এই এন জি অ'টোৱে ইতিমধ্যে কেঁকুৰিবাৰী পলসা কলাখোৱা অঞ্চল দিয়াৰ উপৰিও সমগ্ৰ অঞ্চলত দিছে আজি সৰ্বশ্ৰেষ্ঠ 650 তেওঁলোকে ঘৰৰ মানুহক ইতিমধ্যে সাহায্য আগবঢ়াইছে। আমাৰ এই অঞ্চলৰ নিষ্কামপুৰ গাঁও, মাছগাঁও, দগাঁও, গোৱালাগাঁও, মগিয়াতি, দৈঙাল গাঁও এই আটাইকেইখন গাঁও প্ৰায় 650 মানুহক ইতিমধ্যে আপোনালোকে দেখিছে যে বানপানী হ'লে তাৎক্ষণিকভাৱে তেওঁলোকে যাতে শিবিৰ পাতিব পাৰে বিভিন্ন খুব উন্নত মানে প্ৰায় 6-7 হাজাৰ টকাৰ মূল্যৰ সামগ্ৰী খুব গুৰুত্বপূৰ্ণ সামগ্ৰী ইতিমধ্যে যোগান ধৰিছে। আৰু আপোনালোকৰ মাধ্যমে আমি ছেভ দ্য চিলড্ৰেনৰ সমূহ কৰ্তৃপক্ষক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বহমপুৰ সমষ্টিৰ বিধায়ক মহোদয়ক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।